জুবিন গাৰ্গৰ আত্মাৰ কথাৰে আজি 18 নৱেম্বৰ মোৰ জন্মদিন মৃত্যুৰ পিছত প্ৰথমটো জন্মদিন সৰি দেই মৰা নাই বাৰু খুনাপুৰতে আছো উজাগৰি ৰাতিৰ বুকুত বৰ কষ্টত আছো অকলখৰে আসলতে ইমান সোনকালে ইয়ালৈ অহাৰ বয়স হোৱা নাছিলতো সেইবাবে মই চাগে বৰ কষ্ট পাইছো জাৰ্নালিষ্টলৈ বৰকৈ মনত পৰিছে মোৰ জন্মদিনটোত মোক জিয়াবলৈ কিবা কিবি কৰিছে বুলি শুনিছো নাহৰৰ পুলি ৰোপণ এইটো ভাল কাম বাৰু আৰু কোনোবা ব্লাড ডোনেশ্যন কেম্প পাতিছে আই লাইক ইট মোৰ জন্মদিনত ফটো ৰাখি মায়াবিনীটো বজাই মোক জীয়াই ৰাখিব নোৱাৰিব যদি সৰু সজাৰ অসমখনক আপোনালোকে জীয়াই ৰাখিব নোৱাৰে মই নিমখৰ নিচিনা মানুহ আছিলো মোৰ গান হিন্দুৰ ঘৰতো বাজিব মুছলমান খ্ৰীষ্টান খ্ৰীষ্টান বুদ্ধিষ্ট সকলোৰে ঘৰত বাজিব আৰু মোৰ কোনো জাতি নাই ধৰ্ম নাই কথাটো চিনেমাৰে নহয় দেই ৰিয়েল লাইফতো কৈছো এইটো কথা বাকি পলিটিক্সটো বেলেগ বস্তু যাৰ যি মন যায় কৰি থাকক মাত্ৰ এটা কথা মানুহ হ'ব নোৱাৰিলে সোণাপুৰলৈ নাহিলে সুখী হ'ম মই আজি 18 নৱেম্বৰ মোৰ জন্মদিন 50 বছৰৰ সেই প্ৰতিদিন টাইমৰ অনুষ্ঠানটোলৈ বৰকৈ মনত পৰিছে সেইদিনা গৰিমাও আছিল বাৰু লগত জয়ন্তদাও আছিল ইয়াত তাৰ দৰে নাই বাৰু মা আৰু জংকি আহি পাব ভূপেনদাও আহিব আজি আকৌ গালি পাৰিব যেন পাইছো সাগৰত যোৱা কথাটোৰ বাবে মই নথকাৰ অনুভৱত অসমবাসীয়ে ৰৈ ৰৈ বিনালেও বহুদিনৰ পিছত গায়ত্ৰীৰ সতে গাম ৰাতি ৰাতি সপোনবোৰে আজি 18 নৱেম্বৰ বৰ কষ্টত আছো নিসংগতাৰ সতে মায়াবিনী ৰাতিৰ বুকুত মোক জীয়াবলৈ মোৰ গানবোৰ সযতনে ৰাখিব দিগন্তই নলবাৰী ৰাসত মায়াবিনীটো ধুনীয়াকৈ সজাইছে ধন্যবাদ বন্ধু মই ভাল পোৱা অসমখনক জীয়াই ৰাখিবা মানসৰ কিবা এটা কৰি থকা বুলি শুনিছো অসমীয়া চিনেমা ইণ্ডাষ্ট্ৰিটো জীয়াই ৰাখিব লাগিব আমি যতীন ৰবি ইহঁতবোৰতো আছে চাব সকলোৱে বাকী মই আকৌ কৈছো পাইৰেচিটো বেয়া কথা দেই এইটো পাপ ৰৈ ৰৈ বিনালেখনতো কিবা এটা হৈছে বুলি শুনিছো সেইগতে এটা কথা কওঁ দেই মই আগতে কৈছিলো মৰা মানুহৰ ন্যায় বিচাৰি লাভ নাই ন্যায় পালেও নাপালেও মই উভতি যাব নোৱাৰিম আৰু বাকী ন্যায়ো যিটো দেখিছো শেষত এচাম ৰাজনীতিকৰহে ভাল হ'ব যেন লাগিছে আপোনালোক মানুহ হৈ থাকিলে হ'ব মই সুখী হ'ম আকৌ কৈছো মই 18 নৱেম্বৰ মোৰ মৃত্যুৰ পিছৰ প্ৰথমটো জন্মদিন সৰি দেই মই অমৰ হৈ থাকিব বিচাৰো মায়াবিনী ৰাতিৰ বুকুত